গুৱাহাটীৰ ৰাজপথ নে চিটিবাছৰ চালকৰ পৈতৃক সম্পত্তি? বাছ আস্থানত নহয়, যিকোনো স্থানত চলে চালকৰ অটপালি। গুৱাহাটী উন্নয়নৰ স্বাৰ্থত বিভিন্ন স্থানত চলি আছে উৰণীয়া সেতু নিৰ্মাণৰ কাম। স্বাভাৱিকতে মহানগৰী ভিন্ন স্থানত হৈছে যানজট, কিন্তু এই যানজট অসহনীয় কৰি তোলে একাংশ চিটিবাছ চালকৰ অটপালিয়ে। বাছ আস্থানত নহয়, য'তে ত'তে বাছ ৰাখি ৰাজপথ দখল কৰি এওঁলোকে সৃষ্টি কৰি আহিছে ভয়ানক যানজটৰ। কি জুৰুত, কি জি এছ ৰোড, সকলো স্থানতেই ৰাজপথক চিটিবাছ চালকে ব্যৱহাৰ কৰি আহিছে পৈতৃক সম্পত্তিৰ দৰে। এই দৃশ্যলৈ মন কৰক, ছয় মাইল উৰণীয়া সেতুৰ পৰা দিশপুৰ অভিমুখী পথত বাছ আস্থানত নহয়, উৰণীয়া সেতুৰ ঠিক সমীপতে দুখনকৈ চিটিবাছ কিদৰে ৰখাই থৈছে চাওক। যাৰ ফলত উৰণীয়া সেতুৰ ওপৰেৰে আৰু ছয় মাইল দিশৰ পৰা উৰণীয়া সেতুৰ তলেৰে অহা পথত ব্যাপক যানজঁটৰ সৃষ্টি হৈছে। কিন্তু তালৈ কোনো ভ্ৰূক্ষেপ নাই উদণ্ড চিটিবাছ চালকৰ। এয়া আছিল ছয় মাইলৰ দৃশ্য। ছয় মাইলৰ উৰণীয়া সেতুৰ দিশপুৰৰ অভিমুখে যোৱা গাড়ীসমূহ, চিটিবাছসমূহ ইয়াত কোনো ধৰণৰ বাছ ষ্টপেজ নোহোৱাকৈ ইয়াত এনেদৰে ৰখায়, আৰু যাৰ পৰিপ্ৰেক্ষিতত ছয় মাইলৰ ব্ৰিজৰ তলেৰে যিটো দিশপুৰৰ ফালে অহা সৰু যান বাহন অহা যি পথ আছে, এই পথসমূহ সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰে। আৰু চিটিবাছ নিয়ন্ত্ৰণৰ কাৰণে এই স্থানত আচলতে কোনো ধৰণৰ যান বাহন আৰক্ষী নাই, যাৰ সুযোগ লৈ একাংশ চিটিবাছে এনেদৰে অটপালি চলাই আহিছে দিনৰ পিছত দিন ধৰি। ষ্টপেজ আমাৰ আগতে আছিল না, আরে আগরখন যা রখি আছে দেখছেন না, আগরখন আমি করেছো নাকি, আগর গাড়ি করেছে। বাস চালকরে নে ময়মতালির ভাবেই ভয়ানক যানজটর সৃষ্টি হয়, কারণ বাস আস্থানত নহয়, রাজপথর যে কোনো স্থানতে বাস রাখে একাংশ চালকে। ব্রিজের পর নামি আহে একেলগে পাঁচ ছয়খন বাস নামি আহে, তলর পর আহা গাড়িবুল ইয়াতে মানে রখিবলগে বাধ্য হয়ে যায়। সেই কারণে এইখানি এরিয়ার যে মানে যানজটটো বেছি হয়। সিহঁতৰ কিন্তু এইখিনি ষ্টপেজ নহয়, ষ্টপেজটো হ'ল আগত, কিন্তু এইখিনি জেগাত সিহঁতে বিশেষকৈ এইখিনি জেগাতে থয়। এতিয়া চিটিবাছ এজন ভাড়া যেতিয়া যাত্ৰী যায়, তেওঁলোকে ভাড়া যে বঢ়াই দিয়াৰ লগে লগে হাল্লা হয়। তেওঁলোকে সেই টাইমত নিজৰ নিজৰ খালি চিন্তা কৰে, বাকী পাব্লিকৰ কথাটো চিন্তা নকৰে, চবে নিজৰটোৱে চিন্তা কৰে। এই কি ক'ব, মুঠতে ট্ৰেফিক থাকিব লাগে, ট্ৰেফিকে নিয়ন্ত্ৰণ কৰিব লাগে, তেতিয়া কি হয়। এয়া মাত্ৰ এটা উদাহৰণহে। গণেশগুৰি পল্টন বজাৰ মালিগাঁও সকলো স্থানৰে এয়াই যেন চিনাকি ছবি, কিন্তু হাইটেক গুৱাহাটী ট্ৰেফিক পুলিচৰ এই ক্ষেত্ৰত নাই কোনো উমঘাম। কেমেৰা পাৰ্চন বিনোদ অধিকাৰীৰ সৈতে হাফিজুৰ ৰহমান, নিউজ লাইভ।